এগৰাকী মন্ত্ৰীৰ ভাইস্য হেমা মালিনী পুৰণি হল। কেটৰিনা কেফৰ নাম লৈ মুখত হাঁহি মন্ত্ৰীগৰাকীৰ ৰাইজক উপহাৰ দিব হেনো কেটৰিনাৰ ছালৰ দৰে মসৃণ পথ। ৰাজনৈতিক নেতা আৰু তেওঁলোকৰ অপ্ৰীতিকৰ মন্তব্য কোনো নতুন কথা নহয়। এগৰাকী মন্ত্ৰীৰ মুখত ঠিক তেনেই অপ্ৰীতিকৰ মন্তব্য পুনৰ শুনিবলৈ পোৱা গল। ৰাইজক নিজৰ ভাষণেৰে আকৰ্ষণ কৰিবলৈ গৈ হেমা মালিনী কলে পুৰণি হল বুলি আৰু কেটৰিনা কেফৰ নাম লৈ ৰাইজক দিলে আশ্বাস। মন্ত্ৰীগৰাকীয়ে ৰাইজক সুধিলে কোনগৰাকী অভিনেত্ৰীৰ ঢৌ বেছি চলিছে। উত্তৰত আকৌ তেওঁ নিজেই কলে ৰাইজক হেমা মালিনীৰ দৰে মসৃণ পথ উপহাৰ দিব। কথাষাৰ কৈ পুনৰ খুধৰালে হেমা মালিনীৰ নামৰ সলনি এইবাৰ কেটৰিনা কেফৰ নাম কলে। কলে হেমা মালিনী পুৰণি হল। এইবাৰ ৰাইজৰ বাবে নিৰ্মাণ কৰা হ'ব কেটৰিনা কেফৰ মসৃণ ছালৰ দৰে ৰাস্তা পথ। ৰাইজক উৎসাহিত কৰিবলৈ এনে মন্তব্য প্ৰায়েই শুনা যায় নেতা আমোলাৰ মুখত। পিছে এই ভাষ্য হৈছে ৰাজস্থানৰ মন্ত্ৰী ৰাজেন্দ্ৰ সিং গোধাৰ। ৰাজস্থানৰ ঝুনঝুনত এক ৰাজহুৱা সভাত মন্ত্ৰীগৰাকী অংশগ্ৰহণ কৰি এনে অপ্ৰীতিকৰ মন্তব্য কৰিলে। 2005 চনত ৰেলমন্ত্ৰী থাকোঁতে লালু প্ৰসাদ যাদৱেও এনেই এক বিতৰ্কিত মন্তব্য কৰিছিল। নিউজ ডেস্ক রিপোর্ট টাইম 8। এগৰাকী মন্ত্ৰীৰ ভাষ্য হেমা মালিনী পুৰণি হল। কেটৰিনা কেফৰ নাম লৈ মুখত হাঁহি মন্ত্ৰীগৰাকীৰ ৰাইজক উপহাৰ দিব হেনো কেটৰিনাৰ ছালৰ দৰে মসৃণ পথ। ৰাজনৈতিক নেতা আৰু তেওঁলোকৰ অপ্ৰীতিকৰ মন্তব্য কোনো নতুন কথা নহয়। এগৰাকী মন্ত্ৰীৰ মুখত ঠিক তেনেই অপ্ৰীতিকৰ মন্তব্য পুনৰ শুনিবলৈ পোৱা গল। ৰাইজক নিজৰ ভাষণেৰে আকৰ্ষণ কৰিবলৈ গৈ হেমা মালিনী কলে পুৰণি হল বুলি আৰু কেটৰিনা কেফৰ নাম লৈ ৰাইজক দিলে আশ্বাস। মন্ত্ৰীগৰাকীয়ে ৰাইজক সুধিলে কোনগৰাকী অভিনেত্ৰীৰ ঢৌ বেছি চলিছে। উত্তৰত আকৌ তেওঁ নিজেই কলে ৰাইজক হেমা মালিনীৰ দৰে মসৃণ পথ উপহাৰ দিব। কথাষাৰ কৈ পুনৰ খুধৰালে হেমা মালিনীৰ নামৰ সলনি এইবাৰ কেটৰিনা কেফৰ নাম কলে। কলে হেমা মালিনী পুৰণি হল। এইবাৰ ৰাইজৰ বাবে নিৰ্মাণ কৰা হ'ব কেটৰিনা কেফৰ মসৃণ ছালৰ দৰে ৰাস্তা পথ। ৰাইজক উৎসাহিত কৰিবলৈ এনে মন্তব্য প্ৰায়েই শুনা যায় নেতা আমোলাৰ মুখত। পিছে এই ভাষ্য হৈছে ৰাজস্থানৰ মন্ত্ৰী ৰাজেন্দ্ৰ সিং গোধাৰ। ৰাজস্থানৰ ঝুনঝুনত এক ৰাজহুৱা সভাত মন্ত্ৰীগৰাকী অংশগ্ৰহণ কৰি এনে অপ্ৰীতিকৰ মন্তব্য কৰিলে। 2005 চনত ৰেলমন্ত্ৰী থাকোঁতে লালু প্ৰসাদ যাদৱেও এনেই এক বিতৰ্কিত মন্তব্য কৰিছিল। নিউজ ডেস্ক রিপোর্ট টাইম 8।